স্ফুলিত হৈছিল এক ভয়ংকৰ ঘটনা মই পুনৰ কম মই দেখুৱাইছো বৰ্তমানে বতদ্ৰা আৰক্ষী থানা পৰিৱেশ মই যদি দেখুৱাও অঞ্চলক মই দেখুৱাবলৈ অনুৰোধ কৰিম বৰ্তমান ইয়াত সম্পূৰ্ণৰূপে জেনেৰেটৰ সাজু কৰা হৈছে সমগ্ৰ নিশা যে অভিযান চলিব সেয়া নিশ্চিত আৰু ইয়াত যি বৰ্তমান যুদ্ধংদেহী তৎপৰতাৰে আৰক্ষী আগবাঢ়িছে আমি যদি ৰাজপথৰ কাষলৈ চাওঁ আৰক্ষীৰ বাহন বৰ্তমান ইয়াত বহু বাহন দেখিবলৈ পোৱা গৈছে আৰু হয়তো কিছু সময়ৰ পিছতেই ইয়াত আহি হয়তো অসম আৰক্ষীৰ বিশেষ সঞ্চালক প্ৰধান জি পি সিং আহি উপস্থিত হ'বহি কিন্তু মই দেখুৱাইছোঁ ইয়াৰ বতদ্ৰা আৰক্ষী থানাৰ পৰিৱেশ দেখুৱাইছোঁ লীনা দলে ইয়াত আছে নগাঁও আৰক্ষী অধীক্ষক তেওঁৰ মন্তব্য ল'বলৈ চেষ্টা কৰিম এয়া আমি দেখুৱাইছোঁ বৰ্তমান তেওঁ এখন মিটিঙত আছে তেওঁ ইয়াত এখন যিহেতু এখন বিশেষ বৈঠকত আছে গতিকে তেওঁ মন্তব্য গ্ৰহণ কৰিব পৰা নাযাব কিন্তু আমি দেখুৱাইছোঁ বৰ্তমান ইয়াৰ বতদ্ৰা আৰক্ষী থানাৰ পৰিৱেশ আৰু বতদ্ৰা আৰক্ষী থানাৰ আমি ভিতৰৰ পৰিৱেশ পুনৰ দেখুৱাম যিখন যিটো বেৰেক জ্বলাই দিয়া হৈছিলে আমি সেই বেৰেকটোৰ ভিতৰৰ পৰা দেখুৱাবলৈ চেষ্টা কৰিম যি এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল যি ঘটনাই সমগ্ৰ কেৱল মাত্ৰ অসমত নহয় আমাৰ হাতত যি খবৰ আহিছে যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়েও কিন্তু এই ঘটনাটোত উদ্বেগ প্ৰকাশ কৰিছে প্ৰাঞ্জল আমি এই মুহূৰ্তত ক'ব লাগিব যে কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়ে এই ঘটনাটোত উদ্বেগ প্ৰকাশ কৰিছে আৰক্ষীৰ সূত্ৰৰ পৰা আমি জানিব পাৰিছোঁ আৰু এই ঘটনাৰ উচিত তদন্ত বিচাৰিছে মই পুনৰ দেখুৱাম মই ভিতৰৰ পৰিৱেশ দেখুৱাম এয়া হৈছে আৰক্ষীৰ এইটো বেৰেক এই বেৰেকটো লণ্ডভণ্ড কৰা হৈছিলে আৰু আমি ভিতৰলৈ যাম ভিতৰৰ পৰিৱেশ দেখুৱাম কিছু সময় পূৰ্বলৈকে চলি আছিলে সকলো ভাঙি ছিঙি চুমাৰ হৈছিলে মই দেখুৱাইছোঁ এয়া এইসমূহ আৰক্ষীৰ কাগজ আৰক্ষীৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ আমি দেখুৱাম এইসমূহ আৰক্ষীৰ গুৰুত্বপূৰ্ণ নথি পত্ৰ এইদৰে পুৰি ছাই হৈ গৈছে আমি দেখুৱাইছোঁ কিমান এক ভয়ংকৰ ঘটনা আৰু এইটো হৈছে থানাৰ মালখানা আছিলে ইয়াতে অস্ত্ৰসমূহ আছিলে ইয়াতে যিসমূহ অস্ত্ৰ আছিলে বৰ্তমান আঁতৰাই লৈ যোৱা হৈছে এই অস্ত্ৰসমূহ পুৰি ছাই হৈ গৈছে ইমান ভয়ংকৰ এক আক্ৰমণৰ ঘটনা সংঘটিত হৈছে মই দেখুৱাইছোঁ এয়া আৰক্ষীৰ বহু নথি পত্ৰ আমি দেখুৱাইছোঁ এয়া আৰক্ষীৰ বহু নথি পত্ৰ এতিয়াও আমি দেখুৱাইছোঁ এয়া এফ আই আৰ কপি দেখুৱাইছোঁ এয়া চাওক কিদৰে এইসমূহ পুৰি এইবিলাক পুৰি পেলোৱা হৈছে ইয়াত যি অগ্নিকাণ্ড সংঘটিত হ'ল সকলো পুৰি চাৰখাৰ হৈ গৈছে যাম দমে দমে বৰ্তমান এফ আই আৰ কেছ ডায়েৰী চলি শেষ হৈছে এইসমূহ বাইকৰ আমি ভগ্নাংশ দেখুৱাইছোঁ বহু লোকৰ বাইক আছিলে ইয়াত আনকি দুজনমান সাংবাদিকৰ বাইক দুৰ্ভক্ৰমে ৰক্ষা পৰিছে গতিকে আমি ইয়াত যি এক ভয়ংকৰ ঘটনা সংঘটিত হ'ল মই আন এখন বাহন ভাঙি চুৰমাৰ কৰিছে ইয়াৰ এখন বাহনো ভাঙি চুৰমাৰ কৰা হৈছিলে মই দেখুৱাইছোঁ পুনৰ দেখুৱাম এয়া চাওক আৰক্ষীৰ এটা গডৰেজ কিন্তু জ্বলাই দিয়া হ'ল এইখন মই দেখুৱাইছোঁ এইটো আছিলে মালখান আমি দেখুৱাইছোঁ ইয়াৰ পৰিৱেশ ইয়াতো অস্ত্ৰ আছিলে ইয়াত এইটো হৈছে ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া যিগৰাকী তেওঁ থকা কোঠা এইটো ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়া থকা কোঠা এইটো চাওক পুৰি চাৰখাৰ হৈ গ'ল চাওক মই দেখুৱাইছোঁ কিমান ভয়ংকৰ এক আক্ৰমণৰ ঘটনা সংঘটিত হৈছিলে আৰু লগতে আমি দেখুৱাম আৰু লগতে দেখুৱাম আমি মই দেখুৱাইছোঁ এয়া আৰু মই আৰু দেখুৱাইছোঁ এইসমূহ নথি পত্ৰ চাওক এয়া চাওক এইসমূহ নথি পত্ৰ চাওক পুৰি ছাই হৈ গৈছে প্ৰাঞ্জল বতদ্ৰাৰ পৰিৱেশ চাওক মই দেখুৱাইছোঁ যি এক নজিৰবিহীন ঘটনা সংঘটিত হ'ল আৰু মই পুনৰ দেখুৱাম যে আৰক্ষীয়ে আইন শৃংখলা নিয়ন্ত্ৰণৰ বাবে যিসমূহ সামগ্ৰী ব্যৱহাৰ কৰে এইসমূহ মই দেখুৱাইছোঁ এইসমূহ জ্বলাই দিয়া হৈছিলে নিলোৎপল যদি মোৰ কথা দেখিলে অনুভৱ হয় এক পৰিকল্পিত আক্ৰমণ শুনি আছে তেওঁ নিলোৎপল যদি মোৰ কথা শুনিছা প্ৰথম কথা হ'ল এই গোটেই ঘটনাটো কিমান দেৰি লাগিলে মানে কিমান দেৰি লাগিলে সংঘটিত কৰিবলৈ কেতিয়া ৰাইজ আহিছিলে তালৈ আৰু কিমান দেৰি তাত সেই গোটেই ঘটনাটো ঘটিল আৰু তাৰপিছত ৰাইজ ক'লৈ গুচি গ'ল নীলপ্ৰাজ্য প্ৰথমে যেতিয়া এই যুৱকগৰাকীৰ মৃত্যু হৈছে বুলি গম পাইছিলে প্ৰথম অৱস্থাত কিন্তু কেইগৰাকীমান লাহে লাহে মানুহ ইয়ালৈ সমবেত হৈছিল থানালৈ আহিছিলে তেতিয়ালৈকে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিস্থিতি হোৱা নাছিলে ঘটনা সংঘটিত হোৱাৰ সময়ত ভাৰপ্ৰাপ্ত বিষয়াগৰাকী নগাঁও আৰক্ষী অধীক্ষকৰ সৈতে এখন বৈঠকত আছিলে তেওঁ ইয়াত নাছিল আৰু পাঁচগৰাকী আৰক্ষী সেই সময়ত বতদ্ৰা আৰক্ষী থানা নাছিলে তাৰপিছত হঠাৎ এগৰাকী যুৱকে আৰক্ষীৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হয়
তাৰ পিছত তৰ্কাতৰ্কিয়ে গৈ তেওঁলোকৰ মাৰপিটলৈ ৰূপান্তৰিত হয়, আৰক্ষীক ধৰি বান্ধি পিটিবলৈ লয়। তাৰ পিছত এগৰাকী মহিলা আহে, মহিলা আহি পেলাই ইয়াত যিসমূহ মটৰচাইকেল থাকে সেই মটৰচাইকেলসমূহত কেৰাচিন তেল ঢালি জুই লগাই পেলাই তাৰ ইয়াৰ পৰা পলায়ন কৰে। তাৰ পিছতো বহু সময় ধৰি থানাখনত আক্ৰমণ চলে, আৰক্ষীক খেদি খেদি প্ৰহাৰ কৰিবলৈ বিচাৰে। কিন্তু ইয়াৰ পিছতে যেতিয়া নগাঁও যিগৰাকী ভাৰতীয় বিষয়া তেওঁ খবৰ পাই পেলাই ইয়ালৈ যেতিয়া আহে, আহি তেওঁ থানাৰ সন্মুখৰ পৰা তেওঁ কেইগৰাকীমান যুৱ ব্যক্তিক ৰ'বলৈ নিৰ্দেশ দিয়ে আৰু তেতিয়া কিন্তু ইয়াৰ পৰা পলাই পত্ৰং দিছিলে সেই যিসকল লোকে ইয়াত উত্তেজনা সৃষ্টি কৰিছিলে। হৈছে এখন বাহন নীলোৎপলে গাঁও এই যিসকল ৰাইজ ইয়ালৈ আহিছিলে, যিসকল ৰাইজ ইয়ালৈ আহিছিলে সেই ৰাইজ মানে তেখেতসকলৰ গাঁওসমূহ এই মানে আৰক্ষী চকীৰ পৰা কিমান দূৰত? নিশ্চয় চালনাবৰী যিখন গাঁও আৰক্ষী চকীৰ পৰা কিমান দূৰ আমি জানিব লাগিব। ইয়াৰ পৰা কিমান দূৰ এই গাঁওখন চালনাবৰী? 4 কিলোমিটাৰ। 4 কিলোমিটাৰ কিমান সময়ত আহিছিলে মানুহখিনি ইয়ালৈ? ইয়াত কিন্তু ইয়াতে গাড়ী লৈ বা গাড়ী দি বা হেৰি দি পেলাই আহিছে। কিন্তু আমাৰ ইয়াত অনুমান 3:30 নীলোৎপল, এটা কথা মই সুধিব বিচাৰোঁ যে 4 কিলোমিটাৰ দূৰৰ পৰা মানুহে গাড়ী লৈ আহিছে, যে পৰিয়ালৰ এজন যুৱক তাত মৃত্যু হৈছে, মৃত্যুৰ ন্যায় বিচাৰি আহিছে, সেই মানুহসকলে হাতত পেট্ৰলৰ বটলত পেট্ৰল ভৰাই কিয় আনিছিলে? নীলোৎপল, মই আকৌ প্ৰশ্নটো সুধিছোঁ। পেট্ৰলেই নহয় আমাক নিশ্চয় নিশ্চয় নীলয় ভট্টাচাৰ্য কেৱলমাত্ৰ পেট্ৰলেই নহয়, ইটাৰ টুকুৰা লৈ আহিছিলে। যেতিয়া আৰক্ষীৰ সৈতে কথা পাতি আছিলে হঠাৎ পিছফালৰ পৰা কেইজনমান ইটা শিল নিক্ষেপ কৰিছিলে, ইটাৰ টুকুৰা নিক্ষেপ কৰিছিলে। আমাৰ যিগৰাকী সাংবাদিক ইয়াত উপস্থিত আছিলে তেওঁ আমাক জনোৱা অনুসৰি প্ৰথমতে বাতৰি সংগ্ৰহ কৰিবলৈ আহিছিলে, যেতিয়া শিলা বৰ্ষণ হৈছিলে তেওঁ ইয়াৰ পৰা পলায়ন কৰিছিলে। তাৰপিছত যেতিয়া তেওঁ চুকত ৰৈ পেলাই ভিজুৱেল লৈ আছিলে তেতিয়া দেখিছিলে এগৰাকী মহিলাই দুগৰাকী মহিলাই কথা পাতি এগৰাকী মহিলাক ইংগিত দিছিলে আৰু তেওঁ দৌৰি দৌৰি গৈ সেই বাইকখনত কেৰাচিন তেল ঢালি জ্বলাই তাৰ পৰা হঠাৎ পলাই পত্ৰং দিছিলে আৰু তাৰপিছতে আৰক্ষীক মাৰপিট কৰা তেওঁলোকৰ আৰম্ভ হৈছিলে। গতিকে এই ঘটনাৰ অন্তৰালকিত এটা পৰিকল্পনা আছিলে। পৰিকল্পনাৰ কথা আমি বাৰে বাৰে কৈ আছোঁ, তেনেধৰণৰ এটা আশংকা ব্যক্ত কৰা হৈছে ইতিমধ্যে। কিন্তু 4 কিলোমিটাৰ দূৰৰ পৰা এইসকল লোক গাড়ী লৈ আহিল, টেম্পুত আহিল বা বিভিন্ন গাড়ীত আহিল, তেওঁলোক আহি হাতত পেট্ৰলৰ বটল লৈ আহিছিল বা ইটাৰ টুকুৰা লৈ আহিছিল আক্ৰমণ কৰিবলৈ। যুদ্ধ সদৃশ এক পৰিস্থিতিৰে সমৰ সজ্জাৰে যেন তেওঁলোক আহিছিল, অস্ত্ৰ শস্ত্ৰ লৈ যেন তেওঁলোক আহিছিল, তাৰেই আমি এক ছবি দেখিবলৈ পাইছোঁ। কিন্তু বটদ্ৰৱা থানাখন ৰাষ্ট্ৰীয় ঘাইপথৰ নিচেই কাষত আছে বুলি কোৱা হৈছে। তাৰ পৰা অন্যান্য আৰক্ষী বাহিনী আহিবলৈ, নগাঁৱৰ কেন্দ্ৰৰ পৰা আৰক্ষী বাহিনী আহিবলৈ বা নিকটৱৰ্তী যিসমূহ থানা আছে তাৰ পৰা আৰক্ষী বাহিনী আহিবলৈ ইমান সময় কিয় লাগিল? 3 বজাত পোৱা বুলি কৈছে এই লোকসকল, 3 বজাৰ পৰা 6:30 বজালৈকে ধ্বংসযজ্ঞ চলিল, আৰক্ষীক আক্ৰমণ কৰা হ'ল উপৰ্যুপৰি, ইমান পলম কিয় হ'ল বিশাল আৰক্ষী বাহিনী তাত উপস্থিত হওঁতে? নিশ্চয় নিশ্চয় এয়া নিশ্চিতভাৱে আৰক্ষীৰ বিফলতা। আমি যদি দেখুৱাওঁ, আমি বটদ্ৰৱা আৰক্ষী থানাখন যদি দেখুৱাই দিওঁ, বটদ্ৰৱা আৰক্ষী থানাখনৰ একেবাৰে লগতে আছে এইটো ৰাষ্ট্ৰীয় ঘাইপথ। অৱশ্যে যি ধিং গেটৰ ওচৰত, নগাঁৱৰ ধিং গেটৰ পৰা শ্বিলঙলৈ ৰাস্তা যথেষ্ট বেয়া, সেয়ে কিছু সময় লাগে। কিন্তু আৰক্ষীৰ বাহন যে হয়তো ডাঙৰ গাড়ী আহিবলৈ ইমান সময় নালাগে, কিন্তু কিয় ইমান দেৰি লাগিল বা কিয় ইমান পিছত তেওঁলোকে যোগাযোগত ক'ৰবাত বাধা আহিল নেকি, কমিউনিকেশ্যনত ক'ৰবাত কিবা বাধা আহিল নেকি, ভালদৰে যোগাযোগটো নহ'ল নেকি? ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী বাহিৰত মিটিঙত আছিল বুলি কৈছিলে আপুনি, তেওঁ আহি পোৱাৰ পাছত একাংশই পলাই পত্ৰং দিলে, কিন্তু এই সামগ্ৰিক যোগাযোগ ব্যৱস্থাত ক'ৰবাত কমিউনিকেশ্যনৰ কিবা খেলিমেলি? প্ৰাঞ্জল, যোগাযোগত যি বাধা অহাৰ কথা কৈছে, আমি সেই কথা সঠিককৈ ক'ব নোৱাৰিম, কাৰণ যিহেতু এটা কথা ক'ব লাগিব যে যোগাযোগ কৰিবলৈ যিহেতু ভাৰপ্ৰাপ্ত আৰক্ষী বিষয়াগৰাকী নগাঁও চহৰতে আছিলে আৰু তেওঁ যেতিয়া গম পাইছিল যে তেওঁৰ থানাখনত ইমান এটা ভয়ংকৰ আক্ৰমণৰ ঘটনা সংঘটিত হৈছে, তেতিয়া তেওঁ নিশ্চিতভাৱে যোগাযোগ কৰিব লাগিছিলে বা তেওঁ জনা নিশ্চিতভাৱে আৰক্ষীক হয়তো জনাইছে খবৰৰ বিষয়ে। কিন্তু তাৰপিছতে কিয় ইমান দেৰি হ'ল বা কিয় ইমান সময়ৰ প্ৰয়োজন হ'ল বা কিয় ইমান ধ্বংসলীলা চলিল সেই বিষয়ে আমি ক'ব নোৱাৰিম। কিন্তু আমি দেখুৱাইছোঁ ইয়াত, প্ৰাঞ্জল চাওক, আৰক্ষীৰ সমৰ সজ্জা মই দেখুৱাম, কেমেৰাচন অঞ্জলি দেখুৱাই আছে, এইটো ৰাষ্ট্ৰীয় ঘাইপথ। ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত বৰ্তমান বহু
আৰক্ষীৰ বাহন বৰ্তমান মই দেখুৱাইছো আৰক্ষী চি আৰ পি এফ নৱম অসম আৰক্ষী বাহিনী নগাঁৱৰ যি সংৰক্ষিত যি বাহিনী আছে সকলো বৰ্তমান ইয়াত সাজু হৈ আছে আৰু লগতে মই পুনৰ যদি দেখুৱাওঁ ভিতৰৰ ফালে আৰক্ষী যিখন থানা থানাখনতো কিন্তু বহু বৰ্তমান আৰক্ষী বিষয়াক ইয়াত নিয়োজিত কৰা হৈছে আৰু ইয়াৰে এটা দল ইতিমধ্যে অভিযানলৈ ওলাই গৈছে গতিকে যথেষ্ট সংখ্যক আৰক্ষী নিয়োজিত কৰা হৈছে আৰু মই যদি প্ৰস্তুতি দেখুৱাইছোঁ বৰ্তমান সমগ্ৰ থানাখনত দৃশ্যসমূহ দেখুৱাই দেখক তিনিজনক কৰায়ত্ত কৰা হৈছে আন বহুকেইজনক কৰায়ত্ত কৰিবলৈ নিশাৰ ভাগতে আৰক্ষীয়ে চেষ্টা চলাই আছে আৰক্ষীৰ বিশাল দল বৰ্তমান তাত উপস্থিত আছে সশস্ত্ৰ বাহিনী তাত মোতায়েন কৰা হৈছে লাইনত থাকিব আপুনি কিছু সময় নীলপল আমি দৃশ্যসমূহ দেখুৱাই থাকিম আৰক্ষী অধীক্ষকগৰাকী মিটিঙত আছে বুলি কৈছে আপুনি তেওঁৰ ভাষ্যও আমি ল'ম কিন্তু এইখিনিতে বাণিজ্যিক বিৰতিৰ সময় হৈছে বিৰতিলৈ যাম অতি সোনকালে উভতি আহিম।